পোনপ্ৰথমে সমগ্ৰ অসমবাসীকে মই নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু ক'ব লাগিব যে আগন্তুক যি ভোগালী বিহু ভোগালী বিহুলৈ আৰু মাত্ৰ কেইটামান দিন বাকী আৰু মই বৰ্তমান উপস্থিত আছোঁ নলবাৰীৰ মাজদিয়া গাঁৱত আৰু মই মাজদিয়াৰ কিছু এই ভেলাঘৰৰ পৰিৱেশ দেখুৱাবলৈ কৈছোঁ আৰু যিহেতু ইয়াতে এইবাৰ যি জয়মতী জয়মতীৰ আধাৰত ইয়াতে কিছু মেজি বনোৱা দেখিবলৈ পোৱা গৈছে যিটো অংগত পৰা বাচি লোৱা অসম ল'ৰা ৰজাৰ উপাসনৰ পৰা মুক্ত কৰাৰ স্বাৰ্থত যি আত্মগোপন কৰা গদাপানীক বিচাৰি যি বিফল হোৱাত যি পত্নী জয়মতীক জেৰেঙা পথাৰত যিকোটা কুট কুটা গছত বান্ধি যি শাস্তি দিছিল সেয়ে মৌসী পুণতি পুণ্যত্মা সতী জয়মতীলৈ মাছ দিয়াবাসীয়ে এইবাৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিব আৰু বিশেষকৈ ক'ব লাগিব এক প্ৰকাৰ যি সতী জয়মূৰ্তী কোন আছিল সেই বিষয়ে সৰু ল'ৰা ছোৱালীয়ে নাজানে আৰু সেই লৈ তেওঁলোকে এই সতী জয়মতীৰে আঁৰিত তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰি ওলাইছে আৰু বিশেষকৈ ক'ব লাগিব আজি কিছুদিন ধৰি ইয়াতে এইদৰে তেওঁলোকে যি কৰ্মব্যস্ত গাঁৱৰ যি ডেকা যুৱকসকল আছে বা বয়স্ক লোকসকলো আহিছে আহি আহি এইদৰে তেওঁলোকে ভেলাঘৰ বনোৱাত বনোৱাত ব্যস্ত দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ ক'ব লাগিব ইয়াতে কণ কণ ল'ৰা ছোৱালীৰ পৰা যি ভোগালী বিহুৰ যি আনন্দ আনন্দ লোৱাৰ ইয়াৰ দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ মোৰ লগত ইয়াৰ জ্যেষ্ঠ এগৰাকী আছে মই তেখেতৰ পৰাও কিছু সুধিব বিচাৰিম প্ৰথমে আপোনালোকৰ আগন্তুক যি ভোগালী বিহুৰ আহি আছে তাৰ শুভেচ্ছা আৰু বিশেষকৈ আপোনালোকে আমি আমাৰ এই মাজদিয়া গাঁৱৰ এই ভেলাঘৰ প্ৰস্তুতি আজি পঞ্চম বাৰ্ষিক আমি প্ৰতি বছৰে কৰি আহিছোঁ আমি এইবাৰ জন্ম জয়মতীৰ এটা প্ৰতিচ্ছবি দেখুৱাইছোঁ যিহেতু সৰু ল'ৰা ছোৱালীবিলাকে জয়মতীৰ বিষয়ে একো নাজানেই সেইকাৰণে আমি এটা যে ল'ৰা ৰজাৰ দিনত যিটো জয়মতী গদাপানীক মানে অংগ খোধ কৰিবৰ কাৰণে মানে যাচ্ছিল সেই কারণে আমি এই যে জানে জয়মতীর প্রতিচ্ছবিটা আমি দাঙি ধরেছ ভেলাঘৰত এইবারে বিশেষ কারণ করোনা তৃতীয় ঢৌয়ে ইতিমধ্যে তৃতীয় ঢৌ আছে বলে কে আর সরকারে যাকালি এস ওপি জারি করেছে যে দশ বজার আপনি ভেলাঘৰত দশ বজার পিছত ভেলাঘৰত থাকিব নোৱাৰিব আর ৰাতিপুৱা ছয় বজার পিছন যি মেজি যে পরম্পরা আছে এই সরকার এস অপিক পিক লো আপনার আমি এই চৰকাৰক মানে চৰকাৰৰ এছ অপিক লৈ বহুত বহুত ধন্যবাদ কাৰণ মহামাৰী ক'ভিড বহুত মানে বাঢ়ি গৈছে যিহেতু বাঢ়ি গৈছে আমিও ঠিক এছ অপিৰ মতে আমি ছয় বজাৰ পাৰিলে পাৰিলে আগতে মানে মেজি জ্বলাম আৰু দহ বজাৰ পিছত ইয়াত কোনো মেজি থাকিব নোৱাৰে সেইটো আমি গোটেইসমূহ ভোগালী বিহুৰ উদযাপন সমিতি গাঁৱৰ মানুহে এইখিনি আমি মানে লৈছোঁ আৰু কোৱাটো আমি কৰিম বুলি ভাবিছোঁ এক প্ৰকাৰ চৰকাৰে দিয়া এছ অ' পিক তেখেতসকলে মানি লৈছে আৰু ক'ব লাগিব যিহেতু ক'ভিড মহামাৰীয়ে যি তৃতীয় ঢৌৱে যিহেতু নতুনকৈ তৃতীয় ঢৌ আহিছে আৰু তাৰপিছতে কিন্তু যি চৰকাৰে এছ অ' পি প্ৰকাশ কৰিছে এছ অ' পিক লৈ তেখেতসকল সন্তুষ্ট মোৰ লগতে যে গাঁৱৰ আন বিভাগী আছে মই তেখেতৰ যিহেতু চৰকাৰে এখন এছ অ' পি দিছে দহ বজাৰ পিছত ভেলাঘৰত থাকিব নোৱাৰিব আৰু ছয় বজাৰ পিছত মেজি জ্বলাব পাৰিব এই ক্ষেত্ৰত চৰকাৰক কি ক'ব এছ অ' পিখনৰ ক্ষেত্ৰত কি ক'ব এই ক্ষেত্রে আসল পরিস্থিতি বর্তমান এই পরিস্থিতি চাই সরকার যিখিনি ও পি দিছে আমিও মানি চলিম বলে আমি বাধ্য কারণ যে পরিবই বেয়া হয়ে আছে আর সরকারে যেহেতু ছয় বজার ৰাতিপুৱা ছয় বজাত মেজি জ্বলাবলে নির্দেশ দিছে আর রাতে উরকার নিহা রাতে দশ বজার পিছত ভেলাঘর যাতে কোনো মানে লোক থাকি নয় তার আহ্বান জানাইছে আৰু চৰকাৰৰ এই গোটেইখিনি প্ৰচেষ্টাক আমি শলাগ লৈছোঁ আৰু গোটেইখিনি কথা আমি মানি ল'বলৈ স্বীকাৰ কৰিছোঁ সকলোৰে এটাই কথা যে চৰকাৰে দিয়া ছপি আমি মানি লৈছোঁ মোৰ লগত আন এগৰাকী লোক আছে আৰু মই চৰকাৰে দিয়া ছপিখনক লৈ কেনেকুৱা আমি চৰকাৰে দিয়া ছপিখন আমি মানিম বুলি আমি দীৰ্ঘ প্ৰতিজ্ঞ আমি ইতিমধ্যে আমি হৈছোঁ আৰু সেইটো আমি মানি চলিম সকলোৰে কথা চৰকাৰে দি আঁচকিলৈ মানি ল'ব আৰু মই ভেলাঘৰৰ কিছু দৃশ্য যিহেতু কাম চলি আছে ক'ব লাগিব যে সতী জয়মতীৰ এই আৰি দিয়া এইবাৰ ভেলাঘ ইয়াতে নিৰ্মাণ কৰিছে মাছ দিয়াবাসীয়ে আৰু বিশেষকৈ ক'ব লাগিব এই এয়া এই এইদৰে যি পূৰ্ণ ব্যস্ততা বুলি ক'ব লাগিব যি ভেলাঘৰৰ বনোৱাত আৰু বিশেষকৈ ক'ব লাগিব খুব আটক ধুনীয়াকৈ এইদৰে ভেলাঘৰ সাজি ওলাইছে আৰু এইদৰে ভোগালীক উদযাপন কৰিবলৈ নলবাৰীত মাছ দিয়াবাসীক সাজু হোৱা বুলি